Nah, moi itu khusus je matir pota dia tu je tu hokolore mana eta homisya ase. Aru bikheke matir pota hamporkot amar hongkhalogo manuhor homisya tu besi. Aru tribal manuhor dhanohal besi. Tamar tribal manuhe besi bage mati pota lobo lage boli na jane. Aru অংশালক মানুহৰ পাতিৰ পত্তাটো লোৱাটোত মানে বহুত বিলাক সমস্যা আছে কাৰণ বহুত বিলাকে তেওঁলোকে আগতে হোৱাইট পেপাৰতে লেখা পেছা কিনা কৰি পলে তেওঁলোকে বহতি কৰি আছে তেওঁলোকৰ মাটিত তেওঁলোকৰ পত্তা তেনেকৈ নাই তেনেকৈতো তেওঁলোকক বঞ্চিত কৰাটো অকল মানে আমি খিলঞ্জীয়াটো কৰাটো নাভাবি আমি অসমত যদি তেওঁলোক ভাৰতীয় নাগৰিক হয় আৰু ভাৰতীয় নাগৰিক যেটো তেওঁলোক হয় ভাৰতীয় নাগৰিক হিচাপে তেওঁলোকৰ যেটো সমস্যা তেওঁলোকৰ হে ভাৰতীয় নাগৰিকৰ সমস্যা মানে আমাৰ সমস্যা গতে তেওঁলোকক বাদ দি পলাই কৰাটো মই নাভাবো যে সকলোকে হাউৰি লৈ পলাই এই সমস্যাটো সমাধান কৰাৰ ক্ষেত্ৰত চৰকাৰে ব্যৱস্থা ললে বৰঞ্চ সামগ্ৰিকভাৱে এই সমস্যাটো সমাধান হ'ব আৰু অসমৰ বা ভাৰতবৰ্ষৰ জনসাধাৰণ উপকৃত হ'ব আজি আচলতে মূলত হাতীপাৰা আমাৰ পঞ্চায়ত পৰিষদৰ অধীনত বহুবিলাক কংগ্ৰেছ দলৰ মানুহ যোগদান কৰাৰ কাৰণে কৈছিলে আৰু আমি আজি যোগদান কাৰ্যসূচীটো আমি ইতিমধ্যে সমাপন কৰিছোঁ আৰু মই ভাবিছোঁ যে আজিৰ এই যোগদান কাৰ্যসূচীত ৰাইজে উপলব্ধি কৰিছে বৰ্তমান যে সংখ্যালঘু জনসাধাৰণে অসম গণ পৰিষদ দলৰ বিকল্প নাই এই কথাটো তেওঁলোকে উপলব্ধি কৰিছে আৰু ময়ো আহ্বান কৰিছোঁ যে বৰ্তমান সাম্প্ৰতিক পৰিস্থিতিত ৰাজনৈতিক যেটো বাতাবৰণ সেই সময়ত অসম গণ পৰিষদক তেওঁলোকে শক্তিশালী কৰিব লাগে আৰু অসম গণ পৰিষদ শক্তিশালী হোৱা মানে তেওঁলোকৰ এটা ধৰ্ম নিৰপেক্ষ ৰাজনৈতিক দলক শক্তিশালী কৰা হ'ব আৰু তেওঁলোকে সুনিশ্চিত তেওঁলোকৰ নিৰাপত্তা সুনিশ্চিত হ'ব আৰু অসম গণ পৰিষদ দল শক্তিশালী হোৱা মানে নিজে শক্তিশালী হৈ পৰে আমি এই বিষয়টো আমি পৰ্যবেক্ষণ কৰি আছোঁ কাৰণ এতিয়া এইটো কেবিনেটৰ সিদ্ধান্ত হৈছে এতিয়া এইটোৰ ওপৰতে যেটো কাৰ্য ব্যৱস্থা লোৱাৰ ক্ষেত্ৰত কি গাইডেন্স আহে কি ধৰণৰ আহে আৰু কোনে কি পদক্ষেপ লয় এই গোটেই কথাটোৰ ওপৰত আমি চকু ৰাখিছোঁ তাৰপিছত আমি নিশ্চয় এই বিষয়টো আমি অসম গণ পৰিষদ দল এটা যেহেতু আমি সম্পূৰ্ণ ধৰ্ম নিৰপেক্ষ দল গতিকে আমি সেইধৰণে সকলো সুস্থিৰ কথা চিন্তা ভাৱনা কৰি আমি এটা সঠিক সিদ্ধান্ত নিশ্চয় ল'ম না মই এইটো কৈছোঁ যে মাটিৰ পত্তা দিয়াটো যেহেতু সকলোৰে মানে এটা সমস্যা আছে আৰু বিশেষকৈ মাটিৰ পত্তা সম্পৰ্কত আমাৰ সংখ্যালঘু মানুহৰ সমস্যাটো বেছি আৰু ট্ৰাইবেল মানুহৰ জনসাধাৰণ বেছি আমাৰ ট্ৰাইবেল মানুহে বেছিভাগে মাটি পত্তা ল'ব লাগে বুলি নাজানে আৰু সংখ্যালঘু মানুহৰ মাটিৰ পত্তাটো লোৱাটোত মানে বহুত বিলাক সমস্যা আছে কাৰণ বহুত বিলাকে তেওঁলোকে আগতে হোৱাইট পেপাৰতে লেখা পেছা কিনা কৰি পলে তেওঁলোকে বহতি কৰি আছে তেওঁলোকৰ মাটিত তেওঁলোকৰ পত্তা তেনেকৈ নাই তেনেকৈতো তেওঁলোকক বঞ্চিত কৰাটো অকল মানে আমি খিলঞ্জীয়াটো কৰাটো নাভাবি আমি অসমত যদি তেওঁলোক ভাৰতীয় নাগৰিক হয় আৰু ভাৰতীয় নাগৰিক যেটো তেওঁলোক হয় ভাৰতীয় নাগৰিক হিচাপে তেওঁলোকৰ যেটো সমস্যা তেওঁলোকৰ সেই ভাৰতীয় নাগৰিকৰ সমস্যা মানে আমাৰ সমস্যা গতিকে তেওঁলোকক বাদ দি পেলাই কৰাটো মই নাভাবো যে সকলোকে হাউৰি লৈ পেলাই এই সমস্যাটো সমাধান কৰাৰ ক্ষেত্ৰত চৰকাৰে ব্যৱস্থা ল'লে বৰঞ্চ সামগ্ৰিকভাৱে এই সমস্যাটো সমাধান হ'ব আৰু অসমৰ বা ভাৰতবৰ্ষৰ জনসাধাৰণ উপকৃত হ'ব আজি আচলতে মূলত হাতীপাৰা আমাৰ পঞ্চায়ত পৰিষদৰ অধীনত বহুবিলাক কংগ্ৰেছ দলৰ মানুহ যোগদান কৰাৰ কাৰণে কৈছিলে আৰু আমি আজি যোগদান কাৰ্যসূচীটো আমি ইতিমধ্যে সমাপন কৰিছোঁ আৰু মই ভাবিছোঁ যে আজিৰ এই যোগদান কাৰ্যসূচীত ৰাইজে উপলব্ধি কৰিছে বৰ্তমান যে সংখ্যালঘু জনসাধাৰণে অসম গণ পৰিষদ দলৰ বিকল্প নাই এই কথাটো তেওঁলোকে উপলব্ধি কৰিছে আৰু ময়ো আহ্বান কৰিছোঁ যে বৰ্তমান সাম্প্ৰতিক পৰিস্থিতিত ৰাজনৈতিক যেটো বাতাবৰণ সেই সময়ত অসম গণ পৰিষদক তেওঁলোকে শক্তিশালী কৰিব লাগে আৰু অসম গণ পৰিষদ শক্তিশালী হোৱা মানে তেওঁলোকৰ এটা ধৰ্ম নিৰপেক্ষ ৰাজনৈতিক দলক শক্তিশালী কৰা হ'ব আৰু তেওঁলোকে সুনিশ্চিত তেওঁলোকৰ নিৰাপত্তা সুনিশ্চিত হ'ব আৰু অসম গণ পৰিষদ দল শক্তিশালী হোৱা মানে নিজে শক্তিশালী হৈ পৰে আমি এই বিষয়টো আমি পৰ্যবেক্ষণ কৰি আছোঁ কাৰণ এতিয়া এইটো কেবিনেটৰ সিদ্ধান্ত হৈছে এতিয়া ইটোৰ ওপৰতে যেটো কাৰ্য ব্যৱস্থা লোৱাৰ ক্ষেত্ৰত কি গাইডেন্স আহে কি ধৰণৰ আহে আৰু কোনে কি পদক্ষেপ লয় এই গতি কথাটোৰ ওপৰত আমি চকু ৰাখিছো তাৰ পিছত আমি নিশ্চয় এই বিষয়টো আমি অসম গণ পৰিষদ দল এটা যেটো আমি সম্পূৰ্ণ ধৰ্ম নিৰপেক্ষ দল গলে আমি সেই ধৰণে সকলো সুস্থিৰ কথা চিন্তা ভাৱনা কৰি আমি এটা সঠিক সিদ্ধান্ত নিশ্চয় ল'ম।